আৰু ইতিমধ্যে আমি জনাইছো যে মহানগৰী নুনমাটিত এক লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা যুৱকক হত্যা কৰি স্কুটিত লৈ ঘূৰাই ফুৰালে দুৰ্বৃত্তই আৰু সেই দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈছে সেই দৃশ্য পোহৰলৈ অহাৰ লগে লগে আচলতে স্পষ্ট হৈ পৰিছে যে কিমান সুলভ হৈ পৰিছে এতিয়া মৃত্যু এইখন গুৱাহাটী মহানগৰীতে য'ত নিৰাপত্তাৰক্ষে গিজ গিজাই থাকে নুনমাটিৰ নিউ গুৱাহাটীৰ গণেশ মন্দিৰৰ 12 নম্বৰ পথত এনেদৰে এটা মৃতদেহ লৈ দুৰ্বৃত্তই পেলাবলৈ চেষ্টা কৰি আছিল আৰু ক'ত আচলতে সুৰক্ষিত স্থান পাব তাক লৈ এইটো মৃতদেহ এনেদৰে ঘূৰাই ফুৰাইছিল উপপথে ঘূৰাই ফুৰিছিল 14 নম্বৰ পথেৰে লৈ যোৱাৰ চেষ্টা কৰা দৃশ্য বন্দী হৈছে কেমেৰাত 14 নং পথৰ চিচিটিভিত বন্দী হৈছে দৃশ্য দুৰ্বৃত্তই মাৰপিট কৰি হত্যাকাণ্ড সংঘটিত কৰিছে যুৱকজনক আৰু ঘটনাটো সংঘটিত হৈছে শনিবাৰে সন্ধিয়া প্ৰায় 5:45ৰ পৰা 6 মান বজাৰ ভিতৰত স্কুটিত যুৱকজনক লৈ পেলাই থৈ পলায়ন কৰে দুৰ্বৃত্তৰ এই দুৰ্বৃত্তই যুৱকজনক মাৰপিট কৰি আঘাতপ্ৰাপ্ত অৱস্থাত যুৱকজনক স্কুটিত লৈ যোৱাৰ দৃশ্য ইতিমধ্যে চিচিটিভিত বন্দী হৈছে ৰোহিত দৰ্জীৰ ঘৰ বুলি চিনাক্ত হৈছে যুৱকজন হৈছে ৰোহিত দৰ্জীৰ ঘৰ হৈছে মামনি মৈদামত এই ঘটনা সন্দৰ্ভত আৰু শেহতীয়া কি তথ্য আহিছে পোহৰলৈ অজয় বৰ্মনে জনাব অজয় আপুনি যিহেতু সংযুক্ত হৈ আছে আমাৰ সৈতে আৰু শনিবাৰৰ সন্ধিয়াৰ ভাগৰে ঘটনা পোহৰলৈ আহিছে পলমকৈ গতিকে আৰু এই সংক্ৰান্তত দেখিবলৈ পোৱা গৈছে যে কিমান সুলভ হৈ পৰিছে এতিয়া মৃত্যু আৰু আচলতে হত্যা কৰা হ'ল মৃতদেহ পেলাবলৈ উপপথে ঘূৰাই পেলোৱা হ'ল কিমান ভয়ংকৰ হৈ পৰিছে এতিয়া গুৱাহাটী মহানগৰী হয় অজয় হয় নিশ্চয়কৈ ৰশ্মিতা ইতিমধ্যে আপুনি জনাইছে যে মৃত্যু এতিয়া সুলভ বুলি ক'ব লাগিব কিয়নো ৰাতি নহয় দিন দুপৰতে কিন্তু এজন যুৱকক এনেদৰে হত্যা কৰি ৰাজপথে তেওঁ মৃতদেহ পেলোৱাৰ কাৰণে তেওঁ স্কুটিতে তেওঁ নিজৰ স্কুটিতে তেওঁক লৈ ঘূৰাই কিনে অৱশেষত পেলাই থৈ যোৱা হ'ল আৰু তাৰপিছতে ইতিমধ্যে যি ঘটনাৰ যি জানিব পৰা মতে যে 12 নম্বৰ বাইলেনত হয়তো তেওঁ কোনোবা বন্ধুৰ লগত কিন্তু তেওঁ পিতৃয়ে আমাক জনোৱা মতে তেওঁ ৰাতিপুৱাৰ ভাগতে ঘৰৰ পৰা ওলাই আহিছিল আৰু তাৰপিছতে তেওঁ সন্ধানহীন হৈ আছিল পিতৃয়ে কিন্তু বিভিন্ন স্থানত বিচাৰিছিল যদিও পুত্ৰ আগতেও তেনেকে ওলাই যায় গতিকে কালি দিনটো হয়তো অনুৰূপে হব বুলি পিতৃয়ে কিন্তু কথাটো থৈ দিছিল কিন্তু তাৰপিছতে গধূলিৰ ভাগত যি তেওঁৰ তেওঁ হয়তো পকেটৰ পৰা কিছু কাগজ উদ্ধাৰ কৰিছিল তাৰপিছতে বয়স কিমান হব যুৱকজনৰ নিশ্চয়কৈ তেওঁৰ আনুমানিক বয়স প্ৰায় 19 বছৰমান হ'ব বুলি ইতিমধ্যে পিতৃয়ে কৈছে আৰু পিতৃয়ে কিন্তু আমাক জনোৱা মতে ল'ৰাজন কিন্তু নিচাশক্ত হৈছিল আৰু নিচাশক্ত আছিল গতিকে হয়তো পূৰ্বতেও তেওঁ এনেকে নিচাৰ কাৰণে ওলাই আহে আৰু অনুৰোধ ধৰণে হয়তো কালিও এনেকৈ ওলাই আহিছিল আৰু তাৰপিছতে হয়তো তেওঁ কোনো বন্ধুৰ লগত কাজিয়াত লিপ্ত হৈছিল আৰু তাৰপিছতে এনেকুৱা এটা পূৰণ পৰিণতি হৈছে কিন্তু আমি জানিব পৰা মতে কিন্তু যি অৱস্থা যি স্থানীয় লোকে কিন্তু সেই মৃতদেহটো দেখা পাইছিল সেই সময়লৈকে কিন্তু তেওঁৰ কোনো লোকে বাধা দিবলৈ চেষ্টা নকৰিলে কোনো লোকে উদ্ধাৰ কৰিবলৈ চেষ্টা নকৰিলে নেকি নুনমাটি গণেশ নগৰ যি অঞ্চল আছে সেই অঞ্চলৰ কিন্তু যি স্থানত এই মৃতদেহটো পেলাই থোৱা হৈছে সেই অঞ্চলটোত শেষৰ ফালে মাত্ৰ দুঘৰ বা তিনিঘৰ মানুহৰে কিন্তু ঘৰ আছে গতিকে খুব কম মানুহ অহা যোৱা কৰে আৰু ঠিক গধূলি হওঁ নহওঁ অৱস্থাত এই ঘটনাটো সংঘটিত হৈছিল যি চিচি কেমেৰা ফুটেজ আমি ইতিমধ্যে দেখুৱাইছো সেই চিচি কেমেৰা ফুটেজত কিন্তু স্পষ্ট হৈছে 5:30 বা 6 মান বজাৰ মাজতে এই ঘটনাটো সংঘটিত হৈছিল গতিকে ঠিক আন্ধাৰ হওঁ নহওঁ অৱস্থা আছিল আৰু তাৰপিছতে যিহেতুকে বৰষুণ দি আছিল গতিকে বাহিৰলৈ খুব কম সংখ্যকে মানুহ ওলাই আহিছিল কিন্তু কেনেদৰে তাৰ আগ মুহূৰ্তত যি আপুনি ইতিমধ্যে জনাইছে যে 12 নম্বৰ বাইলেনত কিন্তু সেই মৃতদেহ পেলোৱাৰ চেষ্টা কৰিছিল সেই দুৰ্বৃত্তই কিন্তু তাৰ স্থানীয় লোকৰ তৎপৰতা বা স্থানীয় লোকে হয় হাল্লা কৰাত তেওঁ তাৰ পৰা পলায়ন কৰিবলৈ সক্ষম হ'ল তাৰপিছত কিছু দূৰ খেদি কিনে সেই লোকসকলে কিন্তু তেওঁক বিচাৰি নাহিল তাৰপিছতে তেওঁ কিন্তু 14 নম্বৰ বাইলেনলৈকে সেই মৃতদেহ যি মৃতদেহ ইতিমধ্যে আপুনি দেখাইছে আমি অসম্বাদৰ ওপৰত আমি ইতিমধ্যে নিজে দেখুৱাইছো সেই মৃতদেহ কিন্তু এনেকৈ চুচৰাই লৈ আহিছিল চুচৰাই লৈ আহি 14 নম্বৰ বাইলেনত এক নিৰ্জন স্থানত এডাল গছৰ তলত পেলাই থৈ গৈছিল আৰু সেই গছৰ তলত কিন্তু এতিয়াও তেওঁৰ গামোচা এখন অক্ষত অৱস্থা আছে গছৰ তলত গামোচা এখন পৰি আছে আৰু স্থানীয় লোকৰ যি ভাষ্য স্থানীয় লোকে আমাক কৈছে কিন্তু তেওঁৰ দেহত তেওঁলোকে যদিও ওচৰলৈকে যোৱা নাছিল তেওঁলোকে কিছু দূৰৰ পৰা সেই প্ৰত্যক্ষ কৰিছিল আৰু যোৱাৰ পিছত তেওঁলোকে কৈছে ভৰি এখনত খুব আঘাতৰ চিন আছে ভৰি এখনৰ পৰা কিন্তু কেচ নিৰ্গত হৈ আছিল আৰু তাৰপিছতে ঘটনা চলিছিল আৰক্ষী উপস্থিত হৈছিল আৰু কেলৈ হৈছিল কিন্তু আমি ইতিমধ্যে হস্পিটেল যি কৰ্তৃপক্ষ হস্পিটেল কৰ্তৃপক্ষৰ লগত কিছু কথা জানিব বিচাৰিছোঁ কিন্তু হাস্পাতাল কৰ্তৃপক্ষ কৈছিল যে যি সময়ত মৃতদেহটো যি সময়ত ৰোহিত দৰ্জীক ইয়াতে লৈ অহা হৈছিল তাৰ পূৰ্বতে কিন্তু তেওঁৰ মৃত্যু হৈছিল গতিকে হাস্পাতাল কৰ্তৃপক্ষ তেওঁক এতিয়ালৈকে কোনো ধৰণৰ চিকিৎসা ব্যৱস্থা কৰা নাই কিয়নো হাস্পাতাল পোৱাৰ পূৰ্বতে তেওঁৰ মৃত্যু হৈছিল নিশ্চয় নিশ্চয় অজয় আপুনি লাইনত থাকক আমাৰ সৈতে অতি ভয়ংকৰ এক ঘটনা গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰোহিত দৰ্জী নামৰ এই যুৱকজন আমি আলোকচিত্ৰ দেখুৱাইছো এই যুৱকজনৰ মৃত্যু হৈছে আৰু এই
মৃত্যুৰ কাৰণ বা এই সমগ্র ঘটনাৰ ক্ষেত্ৰত আন কোনো যুৱক জড়িত বুলি কোৱা হৈছে হত্যা কৰা হৈছে বুলি কোৱা হৈছে ৰোহিত দৰ্জিং প্ৰাথমিক অনুসন্ধানত সেইখিনি তথ্য সন্মুখ লৈ আহিছে আমাৰ সতীৰ্থ সাংবাদিক বিষ্ণু হৈকে বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে বিষ্ণু পুনপতি সম্প্ৰচাৰত আপোনাৰ কাষলৈ গৈছোঁ আৰু যিহেতু আমি কৈছোঁ মৃত্যু এতিয়া সহজ হৈ পৰিছে বিষ্ণু গুৱাহাটী মহানগৰীত এজন যুৱকৰ মৃতদেহ মুকলিকৈ এখন স্কুটিত লৈ ঘূৰি ফুৰিলে তাৰ পাছতো যিজনে এই সমগ্ৰ ঘটনা সংঘটিত কৰিলে তাৰ কোনো সুংসূত্ৰ নাই গুৱাহাটী মহানগৰত এয়া প্ৰথম ঘটনা যি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এজন যুৱকৰ মৃতদেহ লৈ আন এজন যুৱকে দিন দুপৰতে দিনৰ পোহৰত ৰাইজৰ মাজতে তেওঁ ঘূৰাই লৈ ফুৰিছিলে নুনমাটিৰ থানাৰ সন্মুখেদি হয়তো গৈছিলে কিন্তু তাৰ পিছতো আৰক্ষীয়ে গম নাপালে গুৱাহাটী মহানগৰীত আৰক্ষীয়ে গিজগিজাই থকাৰ পিছতো মৃতদেহ স্কুটিত উঠাই এনেদৰে ঘূৰাই লৈ ফুৰাটো কিন্তু বহুত এটা চিন্তনীয় বিষয় এটা উদ্বেগজনক বিষয় কেনেকৈ সম্ভৱ হ'ল গুৱাহাটী মহানগৰীত দিন দুপৰতে এটা মৃতদেহ স্কুটিত উঠাই এনেদৰে ঘূৰাই লৈ ফুৰা আৰু কেৱল এটা পথেৰে যোৱা নাছিল বাৰ আৰু চৈধ্য নম্বৰ গণেশ মন্দিৰ উপপথেৰে তেওঁ কেইবাবাৰো মৃতদেহটো পেলাবৰ কাৰণে কেইবাবাৰো অহা যোৱা কৰিছিল যি দৃশ্য আমি চি চি টিভিত দেখুৱাইছোঁ অতি আচলতে চাঞ্চল্যকৰ ঘটনাই নহয় এতিয়া উদ্বেগজনক বিষয় যে গুৱাহাটী মহানগৰীত মানুহৰ নাগৰিকৰ জীৱনৰ নিৰাপত্তা নোহোৱা হৈছে আৰক্ষীয়ে গিজগিজাই থাকে তথাপিও কিন্তু মৃত্যু এতিয়া সহজলভ্য হৈ পৰিছে গুৱাহাটী মহানগৰীত আৰক্ষী আছে কিন্তু নামতহে আছে কাৰণ আৰক্ষীয়ে এনেধৰণৰ ঘটনা ৰোধ কৰিবলৈ সক্ষম হোৱা নাই আৰু শেহতীয়াকৈ যিটো ঘটনা সংঘটিত হ'ল ই সঁচাকৈয়ে চিন্তনীয় বিষয় জনসাধাৰণৰ নিৰাপত্তাৰ ক্ষেত্ৰত অতি প্ৰশ্নৰ উত্থাপন হৈছে কাৰণ এনেধৰণে যদি এজন লোকক হত্যা কৰি দিন দুপৰতে স্কুটিত উঠাই মৃতদেহ লৈ ঘূৰি ফুৰিব পাৰে তেনেহ'লে আপুনি চিন্তা কৰক যে অনাগত সময়ত এইখন গুৱাহাটীত সাধাৰণ ৰাইজৰ নিৰাপত্তা কি হ'ব অসম আৰক্ষীৰ প্ৰতিখন থানাতে তেওঁলোকে পেট্ৰলিঙৰ ব্যৱস্থা কৰে দিন দুপৰতো বিভিন্ন স্থানত তেওঁলোকে তালাচী চলাই থাকে আপুনি যদি যায় নুনমাটিত দেখা পাব তেওঁলোকৰ প্ৰায়ে আৰক্ষী সেইখিনি নুনমাটি চাৰিআলিত প্ৰায়ে আৰক্ষীয়ে অৱস্থান গ্ৰহণ কৰি তেওঁলোকে সেইখিনি পেট্ৰলিং কৰে কিন্তু তাৰপিছতো এনেধৰণে বাৰ আৰু চৈধ্য নম্বৰ গণেশ মন্দিৰ পথত দিন দুপৰতে এটা মৃতদেহ লৈ স্কুটিত ঘূৰাই ফুৰাৰ বিষয়টো কিন্তু অতি চিন্তনীয় বিষয় আৰক্ষীৰ দক্ষতাক লৈ প্ৰশ্ন আহিছে আৰক্ষীৰ কাৰ্যব্যৱস্থাক লৈ প্ৰশ্ন আহিছে নিচাসক্ত আছিল বুলি জানিব পৰা গৈছে যুৱকজন হয় তেখেতৰ পিতৃয়ে ইতিমধ্যে উল্লেখ কৰিছে যে যুৱকজন যিহেতু নিচাসক্ত আছিল হয়তো তেওঁ পুৱাৰ ভাগত ওলাই গৈছিল ঘৰৰ পৰা আৰু ওলাই যোৱাৰ পিছতে কোনো বন্ধুৰ সৈতে হয়তো তেওঁ সুৰাপান কৰিছিল আৰু তাতে হয়তো তেওঁৰ যিহেতু আমি পৰৱৰ্তী ঘটনাখিনি এতিয়ালৈকে যোৱা নাই কিন্তু পিতৃৰ ভাষ্য অনুসৰি হয়তো তেওঁ সুৰাপান কৰি কোনো সংঘাতত লিপ্ত হৈছিল সতীৰ্থৰ সৈতে বা বন্ধুৰ সৈতে তাৰপিছতে হয়তো তেওঁক হত্যা কৰিলে আৰু হত্যা কৰাৰ পিছত তেওঁৰ মৃতদেহ লৈ ঘূৰাই লৈ ফুৰিছিল হত্যাকাৰীয়ে আটাইতকৈ লজ্জাজনক বিষয় যে আৰক্ষীৰ উপস্থিতিত মৃতদেহ ঘূৰাই লৈ ফুৰাৰ দৃশ্য চি চি টিভিত বন্দী হ'ল স্থানীয় লোকে দেখা পালে দেখা পাই আৰক্ষীক খবৰ দিলে তাৰপিছতো কিন্তু আৰক্ষীয়ে চি চি টিভিৰ যি দৃশ্য আছিল সেই দৃশ্য বা ভিজুৱেল পৰীক্ষা কৰি এতিয়ালৈকে সেই যুৱকজনক এতিয়ালৈকে সেই যিজন যুৱকে হত্যা কৰি তেওঁক মৃতদেহটো ঘূৰাই লৈ ফুৰিছিলে সেই যুৱকজনৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই গুৱাহাটী মহানগৰ আৰক্ষীয়ে তাতকৈ আৰু ইয়াত লজ্জাজনক বিষয় নাই হয় বিষ্ণু তাতকৈ আৰু ইয়াত লজ্জাজনক কোনো কথা থাকিবই নোৱাৰে কাৰণ গুৱাহাটী মহানগৰীত এতিয়া ইমান মৰসাহ কৰিবলৈ লৈছে এনেধৰণৰ অপৰাধীয়ে যিসকলে মৃতদেহ মুকলিকৈ স্কুটিত ঘূৰাই লৈ ফুৰিব পৰা সাহস পাইছে অতি ভয়ংকৰ খবৰ সমগ্ৰ গুৱাহাটীবাসীৰ নিৰাপত্তাৰ দিশটোক ই একবাৰ উন্মোচিত কৰিছে সমগ্ৰ গুৱাহাটীবাসীৰ বাবে এয়া আশংকাজনক খবৰ কিন্তু বিষ্ণু যিহেতু সেই নুনমাটি অঞ্চলটোৰ কথা কোৱা হৈছে নিচাসক্ত বুলিও কোৱা হৈছে সেই যুৱকজনক ড্ৰাগছ আসক্ত একাংশ লোকৰ তাত ঘাটি আছে বুলিও কোৱা হয় নুনমাটিৰ এটা কেইটামান নিৰ্দিষ্ট অঞ্চলক এতিয়া পিতৃয়ে যিহেতু ভাষ্য আগবঢ়াইছে স্বাভাৱিকতে এইজন যুৱকৰ সৈতে যিজনৰ মৃত্যু হৈছে যাক হত্যা কৰা হৈছে তেওঁৰ সৈতে থকা লগৰীয়া বা যিসকল সমনীয়া আছে তেওঁলোকক সোধপোচ কৰিলেও হয়তো ওলাই পৰিব পাৰে প্ৰকৃততে এই আনজন যুৱক কোন আছিল যিজনে মৃতদেহটো স্কুটিত লৈ ঘূৰি ফুৰিছিল হত্যাকাণ্ডৰ থলীৰ পৰা এটা মোবাইল উদ্ধাৰ কৰিছে প্ৰথম কথা সেইটো আমি ইতিমধ্যে কৈছোঁ যে মোবাইলটো যদি আৰক্ষীয়ে পৰীক্ষা কৰে প্ৰাথমিক অনুসন্ধানত হয়তো পোহৰলৈ আহিব যুৱকজন ঘৰৰ পৰা ওলাই যোৱাৰ পূৰ্বে কাৰোবাৰ সৈতে কথা পাতিছিল নেকি বা তেওঁলৈ কোনোবাই ফোন কৰিছিল নেকি এনেকুৱা ধৰণৰ যিখিনি প্ৰাথমিক তথ্য পায় বা প্ৰাইমা ফেচি যিখিনি এভিডেন্স পায় সেই এভিডেন্সৰ ভিতৰত আৰক্ষীয়ে আটক কৰিব পাৰে তেওঁৰ কোনোবা সমনীয়া জড়িত আছিল নেকি বা তেওঁ কাৰ লগত গৈছিল সেই সময়ত কিন্তু সেই তেনেকুৱা ধৰণৰ কোনো ঘটনা এতিয়ালৈকে পৰিলক্ষিত হোৱা নাই যিহেতু ঘটনাটো শনিবাৰে সন্ধিয়াৰ ভাগত হৈছিল শনিবাৰৰ সন্ধিয়াৰ পিছৰ পৰা আৰক্ষীয়ে যেনেধৰণে তৎপৰতা অৱলম্বন কৰিব লাগিছিল তেনেধৰণে কৰা দেখা যোৱা নাই কোনো এজন যুৱক বা
কোনো লোককে তেওঁ সন্দেহবশত হলেও আটক করা নাই এতিয়ালৈকে আরক্ষীয়ে। গতিকে আরক্ষীর এই দক্ষতা বা আরক্ষী নিশ্চয় বিষ্ণু আমি কথা পাতে যাম এই সংক্রান্ত। ইতিমধ্যেই রোহিত দর্জির পিতৃর ভাষ্য আহি পড়েছে। রোহিত দর্জির পিতৃয়ে জনাইছিল যে নিচাসক্ত আছিল আর কি কি ভাষ্য প্রকাশ করেছে, আমি তেওঁর প্রতিক্রিয়া এই মুহূর্তে আহি পড়েছে, আমি আগবাই লৈছো। কাম যাক করব নি বয়স 26 কোনোবা মারি পেলাইছে তাক এডিক্টেড হয় কিন্তু সব ফালে দি ওকে কি এডিক্টেড হয় অকল এডিক্টেড হয় ইয়াতে পুলিশ বিলাকে উঠাই লৈ আনিছে কেটা বজাত আনছে 7:30 দিছে আর ই 7টা 8:15 পর গাই পেছে ঘরত রাতিপুৱা পুলিশ প্রটেকশনটো অলপ কাড়া করে দিয়ক না। আজি মোর বেটা মরি গেছে, বহুতর বেটা মরি আছে, বহুতর বেটা মরি আছে, সবর কারণে সাপোর্ট দিয়ক। কোনে মারছে মই কি কম, ডাউট অলপ ভুজ গেছে এটা কোনো মই কবই নোৱাৰো। সন্দেহ প্রকাশ করা হয়েছে একাংশক। আমার সতীর্থ দুজনক সাংবাদিক আছে, নিউজ রুমের পর সাংবাদিক বিষ্ণু আছে, থাকক কিছু সময়। আন এগারী অজয় বর্মন ঘটনাস্থলীত আছে, পিতৃর ভাষ্য সংগ্রহ করেছে, আন আন লোকর ভাষ্যব সংগ্রহ করে আছে, আরক্ষীর সত্যি যোগাযোগ রক্ষা করে আছে। অজয় পোনপটিয়াক পিতৃয়ে কেছে আমার সুরক্ষা দিয়ক না, আজি মোর পুত্রর মৃত্যু হয়েছে, কাইলে আন কারোবার মৃত্যু হব, অতি দুর্ভোগিয়া এজন পিতৃর এইখানে ভাষ্য। এতিয়া কেছে যে সন্দেহ আছে বলে স্বাভাবিকতে সংবাদ মাধ্যমের সম্মুখত হয়তো কব বিচরা নাই, আরক্ষী হয়তো কইছে, আরক্ষীয়ে কিয় ইমান পলম করেছে ঘটনার তদন্ত চলাওতে? শুনিছো তো প্রাঞ্জল, এতিয়া কব লাগিব যে মহানগরবাসীর যে নিরাপত্তা নোহা হয়েছে, নিরাপত্তা নোহা হয়েছে আর সেই কথা স্পষ্ট করে দিছে পিতৃয়ে, আর সেই পিতৃ এতিয়া দুখত ভাগি পড়েছে, কেন তার পুত্র ইতিমধ্যে মৃতদে তেওঁ আগত লৈ কিনে শোকত ভাগি পড়েছে আর স্পষ্টকে জানাইছে যে এতিয়া নিরাপত্তা নোহা হয়েছে। গতিকে তেওঁ আমাক কিন্তু জানাইছে এটা কথা যে কিছু লোকর তেওঁ কিন্তু নাম জানে, কিন্তু সেই নাম তেওঁ প্রকাশের পর অনিচ্ছুক বলে কৈছে, কিয়নো তেওঁৰ জীবনের শঙ্কা আহিব পাৰে, ভয় হব পাৰে। কিন্তু পিতৃয়ে কার ফালে আঙুলিয়াই দিছে সেইটো কথা কিন্তু এতিয়া বর্তমান রহস্যত আছে, কিয়নো পিতৃয়ে আমাক স্পষ্টকৈ সেই কথা কবলৈ খোজা নাই। হয়তো পরবর্তী সময়ত তেওঁৰ ভাষ্য আমি নিশ্চয়কৈ গ্রহণ কৰিম আৰু তেওঁ হয়তো আমাক জনাব। কিন্তু ইয়াতে এটা কথা উল্লেখ কৰিব লাগিব যে কিমান নিরাপত্তা হীনতা আছে গুৱাহাটী মহানগৰী, কিয়নো দুখনকৈ থানা নুনমাটি আৰু চানমাৰি দুখন থানাৰ মধ্যভাগত কিন্তু এই গণেশ মন্দির গণেশনগর পথ বা গণেশনগর অঞ্চলটো অবস্থিত আৰু সেই অঞ্চলতে কিন্তু এনেদরে দিন দুপরতে বলে কব লাগবে, যদিও গধূলির সময় দিন দুপরতে কিন্তু এনেকুৱা এটা ঘটনা সংঘটিত হয়েছে, এজন যুবকক হত্যা করে তার মৃতদেহ কিন্তু স্কুটিত লৈ ঘুরাই ফুরা হয়েছিল এটা বাইলেন্ডর পর আন এটা বাইলেন্ড। তারপর আরক্ষী তদন্ত চলাই আছে, কিন্তু তদন্ত কিমান দূর আগবাড়ি বা কিমান দূরলৈকে যাব বা কিমান লোকক আটক করব পারিব। আর ইয়াতে একটা কথা উল্লেখ করব, যেহেতুকে নিচাসক্ত অবস্থার কথা কৈছে বা নিচার কথা কৈছে, হয়তো এজন লোক নয় তার বহুকেইজন লোক হয়তো জড়িত থাকিব পাৰে, টকা পয়সার কথা হব পাৰে বা তেওঁলোকে নিচা খায় নিচার নিচা কিবা তেওঁলোকৰ মাজত কাজিয়া হব পাৰে, গতিকে বহুকেইটা ইয়াতে দিশ আহি পড়ব। কিন্তু আরক্ষীয়ে ইতিমধ্যে এই দিকসমূহ কেনেদরে চাব বা কেনেদরে নিচা খায় নিচা করা যুবক আর অপরাধী মনোবৃত্তির যুবকের মাজত পার্থক্য স্বাভাবিকতে অজয় থাকিব। আর যিজন যুবকে এটা মৃতদেহ নিজের পিছফালে স্কুটিত লৈ ঘুরিবলৈ মরহাস করে সেইজন যুবক স্বাভাবিকতে অপরাধী মনোবৃত্তির হবই লাগিব অজয়, আর সেইজন যুবকর এনে ধরনের কাণ্ড কারখানা আগতেও হয়তো তেনে ধরনের কিবা রেকর্ড থাকিব পারে। আরক্ষী এতিয়ালৈকে সেই দৃশ্যবোৰ দেখার পাছত মুখমণ্ডল চিনাক্ত করার পাছত কিয় সেই যুবকজনক বিচাৰি উলিয়াবলৈ সক্ষম হওয়া নাই, আর পিতৃয়ে সংবাদ মাধ্যমের সম্মুখত স্বাভাবিকতেই মন্তব্য নিদিব, কিন্তু আরক্ষীর আগতো দিছে চাগে, আরক্ষীর আগত যদি দিছে আরক্ষীয়ে সেই অনুসৰি তদন্ত কিয় করা নাই, কাক কাক সন্দেহ করে পিতৃয়ে, সেইখিনি আরক্ষীয়ে তদন্ত চলাই ইতিপূর্বে বহুজনক হয়তো সুদপোচৰ বাবে আটক কৰিব পাৰিব লাগিছিল, কারণ এই ঘটনাটো কালি সন্ধিয়াৰে অজয় শুনিছো প্ৰাঞ্জল। ইতিমধ্যে আমি জানিব পৰা মতে নুনমাটি আরক্ষীয়ে কিন্তু এই ঘটনা সন্দৰ্ভত তেওঁলোকে কেইবাজন লোকক আটক কৰা বুলি আমি জানিব পাৰিছো, কিন্তু যিহেতুকে আমি আরক্ষীৰ লগত যোগাযোগ কৰিব পৰা নাই, গতিকে কাক আটক কৰিছে বা কেনেকুৱা ধৰণৰ লোকক আটক কৰিছে, নে সুদপোচৰ কাৰণে আটক কৰিছে, নে হত্যাকাৰীক আটক কৰিছে এই মুহূৰ্তত সেই কথা আমি জানিব পৰা নাই। কিন্তু এই মুহূৰ্তত আরক্ষীয়ে কিন্তু তেওঁলোকৰ যি তদন্ত সেই যি ঘটনা যি যোৱাকালি যি স্থানত এই মৃতদেহ পেলাই থোৱা হৈছিল সেই মৃতদেহ স্থানত কিন্তু এই মুহূৰ্তত আরক্ষী গৈ উপস্থিত হৈছে, আরক্ষীৰ উচ্চপদস্থ বিষয়া অহা বুলি আমি ইতিমধ্যে জানিব পাৰিছো, আৰু পিতৃ যিহেতুকে পিতৃৰ কিন্তু ভাষ্য এই মুহূৰ্তলৈকে আরক্ষীয়ে কিন্তু লোৱা হোৱা নাই বুলি আমি পিতৃৰ মুখৰ পৰা জানিছো, হয়তো পৰৱৰ্তী সময়ত পিতৃক আরক্ষীয়ে সুদপোচ কৰিব। আৰু পিতৃয়ে ইতিমধ্যে মই কৈছোঁ পিতৃয়ে কিন্তু কিছুমান নিৰ্দিষ্ট লোকৰ কথা কৈছে, যিখিনি লোকৰ কিন্তু নাম উল্লেখ কৰিলে কিন্তু জীৱনৰ শংকা থকা বুলি কৈছে, হয়তো আরক্ষীয়ে কিন্তু এই দিশটো হয়তো চালে যদি চাব তাৰপিছতে হয়তো আরক্ষী কোনো নিৰ্দিষ্ট তথ্যটো উপস্থিত হ'ব পাৰিব, সেইখিনি তথ্য আপুনি লাভ কৰক আৰু সমান্তৰালভাৱে যদি আপুনি পাৰে আরক্ষীৰ সৈতে যোগাযোগৰ চেষ্টা কৰক আৰু আমি হয়তো অধিক তথ্য লাভ কৰিম। বিষ্ণু আছে আমাৰ সৈতে নিউজ ডেস্কৰ পৰা প্ৰাঞ্জল। আৰু বিষ্ণু আচলতে এতিয়া গুৱাহাটী মহানগৰীৰ দিন দুপৰতে চেঞ্চুৰি ঘটনা
পুৱাৰ ভাগত কোনো লোকে খোজকাঢ়ি মৰ্নিং ৱাকলৈ যাব নোৱাৰে, মোবাইল থপিয়াই লৈ যায়, এনেধৰণৰ ঘটনা সচৰাচৰ হৈয়ে আছে। আমি বাতৰি পৰিৱেশন কৰিয়ে আছোঁ, সাংবাদিকৰ আগত তেওঁলোকে মুকলিকৈ প্ৰকাশ কৰিয়ে আছে যে আমাৰ আজি চেইন চুৰি হৈ গৈছে। সৌ সিদিনা দেখিবলৈ পোৱা গৈছে যে এগৰাকী ব্যক্তিক স্কুটি ৰখাই তেওঁক কিবা এড্ৰেছ সুধিছিল, তাৰপিছতে তেওঁৰ ডিঙিৰ পৰা চেইন কাঢ়ি লৈ গ'ল। এনেধৰণৰ ঘটনা এতিয়া সুলভ হৈ পৰিছে। তাৰপিছতো এনেধৰণৰ ঘটনা ঘটি থকাৰ পিছতো, আৰক্ষী গিজগিজাই থকাৰ পিছতো আচলতে পুনৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে নুনমাটি চানমাৰী দুখনকৈ থানাৰ মাজতে গণেশ মন্দিৰ পথত দিন দুপৰতে এই ঘটনা যথেষ্ট দুৰ্ভাগ্যজনক। এতিয়া বিষ্ণু নিশ্চয় ৰশ্মিতা, আপুনি যদি চাই মোবাইল গুৱাহাটী মহানগৰীত নহয় কি মৰ্নিং ৱাক কৰিবলৈ মানুহ যাব নোৱাৰে, ডিঙিৰ সোণৰ চেইন কাঢ়ি লৈ যায়, ছুৰিকাঘাত কৰে, এইখন মহানগৰীতে এজন শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াৰ পৰা মৰ্নিং ৱাক কৰিবলৈ যাওঁতে মোবাইল কাঢ়ি নিয়াৰ এক সংবাদ ওলাইছিলে এটা সময়ত। আৰু সেই কথা কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে ধৰিব নোৱাৰিলে শীৰ্ষ পৰ্যায়ৰ আৰক্ষীৰ হাতৰ পৰা কোনে মোবাইল কাঢ়ি নিছিলে। গতিকে এনেকুৱা ধৰণৰ ঘটনা আৰক্ষীৰ বাবে আচলতে এটা সহজ হৈ পৰিছে, তেওঁলোকৰ কাৰণে আচলতে তেওঁলোকে সহজভাৱে লৈছে, যাৰ বাবে জনসাধাৰণৰ নিৰাপত্তা নোহোৱা হৈছে গুৱাহাটী মহানগৰীত। আৰক্ষীয়ে যদি এই বিষয়টো গুৰুত্ব সহকাৰে ল'লেহেঁতেন বা গুৱাহাটী মহানগৰীৰ অপৰাধ ৰোধৰ ক্ষেত্ৰত যদি আৰক্ষীয়ে বিশেষভাৱে ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন বা পৰ্যালোচনা কৰিলেহেঁতেন, তেনেহ'লে হয়তো এনেধৰণৰ সোণৰ চেইন কাঢ়ি নিয়া, মোবাইল থপিয়াই নিয়া বা সামান্য সাধাৰণ কথাতে সুৰাৰ আগিত মাতাল হৈ হত্যাকাণ্ড সংঘটিত হোৱা এনেধৰণৰ আৰক্ষী অধীক্ষকৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক হয়, বাৰে বাৰে আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বৈঠক হয়, কেৱল গুৱাহাটী মহানগৰীতে নহয়, সকলো আৰক্ষীৰ যি ৰাজ্যৰ বৰ্তমান যিসমূহ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ বৈঠকৰ ওপৰত বৈঠক হৈ আছে। তাৰপিছতো এনেধৰণৰ ঘটনা গুৱাহাটী মহানগৰী খোদ উত্তৰ পূবৰ দুৱাৰ মুখ বুলি কোৱা হয় গুৱাহাটী, য'ত বানপানীৰ সমস্যাটো আছে, এতিয়া আকৌ মানুহৰ ৰাস্তালৈ যাব নোৱাৰে, মানুহে খোজকাঢ়িব নোৱাৰে, তাৰপিছতে এতিয়া উপদ্ৰৱৰ ওপৰত উপদ্ৰৱ আৰু এতিয়া এই অপৰাধ প্ৰৱণতা। বৈঠকত বহুত ডাঙৰ ডাঙৰ কথা কোৱা হয় বা বহুত ডাঙৰ ডাঙৰ সিদ্ধান্ত লোৱা হয়, কিন্তু বৈঠকত যিসমূহ সিদ্ধান্ত লৈছে সেই সিদ্ধান্তসমূহ আচলতে ৰূপায়ণ কৰিব পাৰিছে নাই অসম আৰক্ষীয়ে, সেইটো এটা ডাঙৰ প্ৰশ্ন। আৰু যদিহে ৰূপায়ণ কৰিছে তেনেহ'লে এনেধৰণৰ ঘটনা গুৱাহাটী মহানগৰীত নহ'লহেঁতেন। প্ৰায় বিষ্ণু এনেকুৱা হৈছে নেকি গুৱাহাটী মহানগৰীত এনেধৰণৰ ঘটনা নহ'লহেঁতেন যদি ভালদৰে এই সকলো পদক্ষেপ লোৱা হ'লহেঁতেন, ভালদৰে যদি যিবোৰ কথা কয় সেইবোৰ ৰূপায়ণ কৰা হ'লহেঁতেন? কিন্তু মই ইতিমধ্যেই কৈছোঁ, অজয়কো সুধিছোঁ, যে স্কুটিৰ পিছফালে এটা মৃতদেহ লৈ ফুৰিব পৰা যুৱকজন সাধাৰণ যুৱক নহ'ব, তেওঁ অন্য নিচাসক্ত যুৱকৰ লগত তেওঁক তুলনা কৰিব নোৱাৰি, তেওঁ অপৰাধী মনোবৃত্তিৰ এজন যুৱক হ'বই লাগিব, তেওঁৰ পূৰ্বতে হয়তো তেনেকুৱা অপৰাধৰ ৰেকৰ্ড থাকিব লাগিব, নহ'লে ইমান মৰ্ষা কেৱল নিচাসক্ত হৈ কোনো যুৱকে কৰিব নোৱাৰে নহয় জানো বিষ্ণু? নিশ্চয় নিশ্চয়, কাৰণ এনেকুৱা ধৰণৰ এটা মৰ্ষা দিন দুপৰতে যিহেতু গুৱাহাটী মহানগৰীত সৰ্বত্ৰ মানুহ থাকেই, গতিকে তাৰ মাজতো মানুহৰ মাজেৰে এটা মৃতদেহ স্কুটিত বহুৱাই লৈ ঘূৰাই লৈ ফুৰাটো আটাইতকৈ আচলতে অপৰাধী মানসিকতাৰ লোকে কৰিব পাৰিব, সাধাৰণ মানুহৰ কাৰণে ই কেতিয়াও সম্ভৱ নহয় বা সাধাৰণ মানুহৰ বাবে ই এটা বহুত ডাঙৰ কথা। এনেধৰণে এটা মৃতদেহ লৈ মহানগৰীৰ মাজেৰে দুটা ৰাস্তাৰ মাজেৰে ঘূৰাই লৈ ফুৰাটো সঁচাকৈয়ে প্ৰাঞ্জল, এইটো আচলতে এটা অপৰাধী মানসিকতাৰ লোকে হ'ব লাগিব। কিন্তু আৰু স্বাভাৱিকতে অপৰাধী মানসিকতাৰ লোক বা যুৱক আৰু তেওঁৰ হয়তো এনেধৰণৰ বহু ৰেকৰ্ড পূৰ্বতেও থাকিব পাৰে, এতিয়া আৰক্ষীয়ে সেইবোৰ ৰেকৰ্ডৰ বিচাৰ খোচাৰ কৰাটো প্ৰয়োজন। এনেধৰণৰ অপৰাধী মানসিকতাৰ যুৱক বা মানুহেৰে গুৱাহাটী মহানগৰী যেন ভৰি পৰিছে আৰু তাৰ বাবে অপৰাধবোৰ দৈনন্দিন ৰূপত সংঘটিত হ'বলৈ ধৰিছে আৰু এইবোৰে হত্যা কৰে, এইবোৰেই চুৰি কৰে, এইবোৰেই ডকাইতি কৰে। বিষ্ণু ধন্যবাদ জনাইছোঁ আপোনাক, কিন্তু বহু লোকৰ ভাষ্য আহি আছে এই ঘটনাৰ পাছত, আমাৰ বাতৰি সম্প্ৰচাৰৰ পাছত আমি ভাষ্যবোৰ শুনাব বিচাৰিছোঁ। ড্ৰাগছ এনেকৈ এডিক্টেডে এডিক্টেডে আছিল, খাইছিল খাইছিল চাগে, খাইছিলেও যদি ইমান খোৱা নাছিল, হঠাৎ কি হৈ যায় গৈছে এইটোতো কোনো ক'ব নোৱাৰে না। স্কুটিত কোনোবা লৈ অহা বুলি দেখা পাইছে, বহুতে কৈছে লৈ আহি কিনে তাতে পৰি আছে, একফালে মানুহ পৰি আছে, একফালে মোবাইল গাড়ী এনেকুৱা পৰি আছে, পৰি থাকোঁতে আৰু মানুহে ফোন কৰি পুলিচক মাতি ক'লে, তাৰপিছত ঘৰৰ মানুহে খবৰ পালে আৰু আৰু এনেদৰে এতিয়া অপৰাধী ৰম্যভূমিলৈ পৰিণত হৈছে খোদ গুৱাহাটী মহানগৰী। এই সন্দৰ্ভত কেতিয়া খবৰ আমি দি যাম, তাৰ পূৰ্বে লৈছো এটি চমু বাণিজ্যিক বিৰতি। এভৰি গুড আৰ্গুমেণ্ট ইজ বেছড অন হাৰ্ড ফেক্টছ, ফেক্টছ দেট আৰ ইনডিভিজিবল এণ্ড আনকম্প্ৰমাইজড। Watch me, Rahul Shivshankar, bring you a clear point of view based on indisputable facts.
The hard facts. Weeknights at this time. Only on CNN News 18. ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল জিলা আয়ুক্তসকললৈ দিশপুৰৰ পৰা এই নিৰ্দেশনা আৰু দুপৰ সংবাদত এবাৰ খবৰ আন এটা মৃতদেহ উদ্ধাৰৰ এবাৰ মহানগৰী ভূতনাথত উদ্ধাৰ কৰা হৈছে আন এটা মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটো হৈছে ৰাজদীপ নাথৰ ভূতনাথৰ ৰেল লাইনৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহ শনিবাৰে নিশাৰ পৰা সন্ধানহীন হৈ আছিল ৰাজদীপ কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে যুৱকজন আছিল ড্ৰাগছ আসক্ত মৃত ৰাজদীপৰ ঘৰ হৈছে ধীৰেণপাৰাত ৰাজদীপ নাথৰ ঘৰ ধীৰেণপাৰাত আৰু ভূতনাথত উদ্ধাৰ কৰা হৈছে ৰাজদীপ নাথৰ মৃতদেহ ভূতনাথৰ ৰেল লাইনৰ সমীপতে উদ্ধাৰ কৰা হৈছে ৰাজদীপৰ মৃতদেহটো শনিবাৰে নিশাৰে পৰা সন্ধানহীন হৈ আছিল ৰাজদীপ নাথ কোনো লোকে তেওঁক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ড্ৰাগছ আসক্ত আছিল ৰাজদীপ নাথ ঘৰ হৈছে ধীৰেণপাৰাত আৰু এতিয়া আমি জনাইছোঁ যে ড্ৰাগছ আসক্ত বা নিচাসক্ত এনেধৰণৰ যুৱকসকলৰ এই যি এনেধৰণৰ ঘটনা প্ৰায়ে যি অপৰাধ প্ৰৱণতা সমান্তৰভাৱে দেখিবলৈ পোৱা যায় যে বহু প্ৰান্তত এনেধৰণৰ খবৰ আহে যে ড্ৰাগছৰ বাবে তেওঁলোকে কোনো লোকক হত্যা কৰে কোনো লোকৰ পৰা দাবী ধমকিৰে পইচা লৈ যায় বা মোবাইল কঢ়িয়াই কাঢ়ি নিয়ে চেইন চুৰি ঘটনা গুৱাহাটী মহানগৰীত প্ৰায় এনেদৰে ঘটনা সংঘটিত হৈ আহিছে শনিবাৰে নিশা ভাগতো তেনেধৰণৰ হয়তো এনে ঘটনা সংঘটিত হৈছে য'ত ইতিমধ্যে ৰোহিত দৰ্জী নামৰ এগৰাকী যুৱকৰ মৃত্যু হৈছে আন এগৰাকী যুৱক নিচাসক্ত যুৱক ৰাজদীপ নাথৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ভূতনাথৰ পৰা ভূতনাথৰ ৰেল লাইনৰ সমীপত উদ্ধাৰ কৰা হৈছে ৰাজদীপৰ মৃতদেহ শনিবাৰে নিশাৰ পৰা সন্ধানহীন হৈ আছিল আৰু ৰাজদীপক কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ ইতিমধ্যে সন্দেহ কৰা হৈছে আৰু বৰ্তমান অভিযান আৰম্ভ কৰিছে আৰু সেই সমগ্ৰ ঘটনা তদন্ত আৰম্ভ কৰি আছে আৰু বহু গুৰুত্বপূৰ্ণ খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল